don't know about me. I am totally strong. But utka bemartu hoy alav durbal durbal hoyso. Oh, mor biar homoy apunar ko bemar hoy asil na hoy. Moi ko pitike moi thakibo boli bhabisilu. Phale apunar khohu deota thanda pani lage. Ki korim ki nokorim koy mo amar dabae thanda pani eglas ani dilu na hoy. Em bhitorole jabole bhal na lagil na hoy. Iman khini je tumi buji paisa dhonnobad de. কলে যাব পারে কলে যাব পারে হেতু ভাবাসুন আচ্ছা তোমাক বাৰু কিবা তা হিংস দিছিল নেকি মানে অমুকলে যাম তমুকলে যাম কিবা সোয়া খন্ধা এই অলংকারখিনি তোমাৰ কাৰণে কিমান মূল্যবান মই না জানো কিন্তু এইখিনি অলংকার আমাৰ কাৰণে দেউতাৰ কাৰণে বহুত বেছি মূল্যবান এই কত নু থাকে এই মানুহলা কাকো দেখাই নাপাও দেউতা ও তই চিট ডাউন ইমিডিয়েট মই অহাল পলা মন কৰিছো তহঁতে কিবা টেনচনত আছা মই অহাৰ কাৰণে বয়া পাইছ নেকি এনিথিং ৰং কিয় বেয়া পাম কিনো কথাবোৰ কোৱা দেউতা খং এটা উঠি আছে এইটো দেহাৰে তুমি ইমান দূৰ আহিবলৈ কিহে পাইছিল আমিতো গৈয়ে আছিলো নহয় অ পৰহি মোনে ফোন কৰি ক'লে যোৱা নহ'ব বুলি লগে লগে মই ভোজ কেঞ্চেল কৰি দিলো তাৰ পিছত ভাবি লওঁ নহয় এবাৰ যোৱা ভাল হ'ব পাৰিম তহঁতৰ ওপৰত খং এটা উঠি আছিল আমিতো খাটাং হৈয়ে আছিলোঁ এই মুনেহে খেলি মেলি লগাই দিলে চে ইমান পৰে গাঁৱৰ পৰা ঘূৰিয়ে আহিব পাৰিলোহেঁতেন এ ভালে হ'ল বুজি হোৱা এইখিনি সময়ত নদীৰ বালি নিয়া এই ট্ৰাকবিলাক অহা যোৱা কৰি গোটেই ধূলিময় কৰি পেলাইছে এই বেগতে ন চাউল কেইটামান লৈ আহিছোঁ পোহত হ'লেও নিয়মটো কৰিবি বুজিছা এই আগুনৰ সেই হ'ল দিনীয়া অন পাই ঘৰৰ নাৰায়ণজী ভাষাতে সাজ খুৱালে মাছ পিছ মল আছিল যদিও আইটেম কিন্তু ভেৰাইটিজ আছিল বাকী কোনোবাই কোনোবাই ন চাউল ঘৰত খাইছে যদিও খবৰ দিয়া নাই আমাৰ বুজিছা একেবাৰে বিহুলৈকে থল অ হ'ব দিয়া পাৰিলে একেবাৰে বিহুতে যাম এই ৰচোন ল'ৰা ছোৱালীজনী সৰু কলৰ বুলি গম পালোঁ কিন্তু সেইখন গাঁৱত আকৌ এবাৰ মিতিৰালি কৰাটো মই বৰ পচন্দ নকৰিলোঁ মানুহবোৰ বৰ ঠিক নহয় তোৰ মামাৰলৈকে চাচোন আজিলৈকে কলবা দিনা আহি খবৰ কৰিছেনে বুঢ়াটো জীয়াই আছনে মৰিলোঁ বোলে ভিন্দৰ লোক এনেকুৱা কলবা এটাই খবৰ ৰাখিছেনে চব মাহ খোৱা বান্দাৰ দি থকালৈকে ভাল আৰু নিদিলে বয়া হ'ব দিয়া আজিকালি কাৰো সময় নাই নহয় খবৰ কৰিলে নকৰিলে সেইবিলাক ধৰি থাকি লাভ নাই আৰু শুনা তুমি এই খেতিৰ জামেলাবোৰ নল'বা দেই লাগিলে কাৰোবাক আধিয়াত দি দিবা একেবাৰে চাউল কঢ়িয়াই দিব তেতিয়া আৰু ভাত খাবি যি কেইটা হে চাউল দিব অহ তুমি অকলশৰে এটাহে মানুহ কিমান চাউল লাগেনো এই হ'ব তই মোক শিক্ষাদান কৰিব নালাগে মই জানো নহয় বাই দা বাই এই সৰু কলহাত কোনটো খেলৰ আছিল ক'ব নোৱাৰো সোধা নাই সুধিব লাগে এই পাৰিলে ইহঁত দুটা গাঁৱলৈ নি হৰণ ভৰণ কৰোৱাই আনিবি পাছত থাকি গলি ডাঙৰ কথা হ'ব আজিকালি ল'ৰা ছোৱালীক হৰণ ভজন দি একো লাভ নাই প্ৰতিটো কথাতে অপোজ থাৰ্ড ক্লাছ বাজে ননচেন্স তাৰ বাদে কি কৰিব পাৰা মই যি কৈছোঁ তাকে কৰ এই ল'ৰাবোৰ বিজতৰীয়া নহ'ব কিয়া চব কৰিব লাগিব আজিয়ে কৰিলোহেঁতেন এতিয়া আৰু কোনোবাদিনা যাম হ'ব চেহ কি কৰা যায় কি কৰা যায় এই থাৰ্ড ক্লাছ মুখৰ ভিতৰত ভৰ ভলাই আছা নাই একো নাই
তুমি বহাচোন, মই অকণমান আহি আছো। ইহঁতৰ কিবা এটা হৈছে, মুখবোৰ কিবা হেতা পৰি গৈছে। বাইদা বাই, চাহ একাপ খাব পাৰিলি ভাল আছিল। অ বোৱাৰী, অ বোৱাৰী, এই চাহ একাপ দিবা, চেনি অলপ বেছিকৈ মাৰি দিবা, আৰু লগত মিঠা বিস্কুট দুখনমানো দিবা। তারা, তুমি কি ঘুমাচ্ছ? ভাত খেয়েছো? দেখো, আমার পয়সার বহুত প্রয়োজন। আরে, কত কষ্ট করে আমি টাকা ইনকাম করছি সেটা খালি আমি জানি। মূর কারণে ঘটা নাই নহয়, ঘরের কারণে ঘটিছ। মইনো খাইছো কি, পিঁধি বলে তো নাই। দেখো, বাড়িতে পাঠাতে হয়। আর আচ্ছা, তুমি কি আমার পকেটের থেকে 2000 টাকা মালিককে ঘুরিয়ে দিচ্ছ? ঘুরাই দিছো। তোর সম্মান না থাকিব পারে, কিন্তু মূর সম্মান আছে নহয়। আমি তোমাকে গতকাল কত বুঝাইলাম, তুমি এটা সে করলে? কতনু বুঝালি, কাজিয়া হে করিলি। সা, সৎ পথে চলিলে বহুত দিব ভগবানে, এইবোৰ টকার প্রতি লোভ করব নাপায়। ভালেই করলো, ঘুরাই দিলো। যদি কেনেবাকৈ গম পোৱাহেঁতেন মালিকে যে পয়সাটো কাগজৰ মাজত ইয়ালৈ সোমাই আহিছে বুলি, তেতিয়া মালিক বৰ সাংঘাতিক বস্তু। দেখা নাই এটা কেনেকে ঘরের কাম করা লড়া রাখিছে? সেগুলো কথা বলতে বহুত সহজ, আমি মাত্র জানি যে আমাকে 1500 টাকার দরকার, তাড়াতাড়ি বাড়িতে পাঠাতে হবে। ওই সজন, মই বুঝি পোৱা নাই, একদিন ঘরত ইমান পয়সার প্রয়োজন হয়েছে নে? ইয়ালে অহার আগত পঠাইছ, আকো তিন দিন মানের আগত পঠাইছ, এতিয়া আকো পয়সার প্রয়োজন হলেই নে? মানে ব্যাপারটা এইসব বহুত কথা তুমি বুঝবে না। চলো আমরা ভাত খাই। মই নাখাও। হ্যাঁ হব, চিন্তা করব নালাগে, তোর কারণে বনাই থছো। ঠিক আছে। আচ্ছা, আমি তোমায় আগেই বলছিলাম যে 7-8 দিন পরে আমি ঘরে যেতে লাগবে। ঘর কেলে? তই যদি ঘরে যাও মোক লৈ যাবি, মই কিবা ইয়াত অকলে অকলে থাকিম নে? আরে কত দিনের কথা, আমি জলদি চলে আসবো। যিমান দিনে হোক, মোক লৈ গলেনো কি হয় তোর? কি যে মানুষ! শুনো, আমি তোমাকে এখন নিতে পারবো না। তেতিয়া হলে তইও যাব নোৱাৰ। তুমি বললেই কি আমি যাব না? ওই তারা, বুঝবার চেষ্টা করো। আরে শিলিগুড়িতে যাওয়ার ইচ্ছা ছেড়ে দাও। আচ্ছা ভাত কোথায়, ভাত দাও। এসব লেকচার মেরে থাকলে কাম হবে না। কালকে আমি 1500 টাকা ইনকাম করতে হবে, এমনি মাথা গরম হয়ে গেছে। আর যা 2000 টাকা ছিল তোমার জন্য আমার হাতের থেকে চলে গেল। আমি হাত পা ধুই, তুমি ভাত দাও। একেডাল বাহকে তিনি সেউ করিব, মাজৰ সেউ কসালির কামি, চারিজন মানুহে কান্ধত তুলি নিব, নৈর ঘাটলে বুলি মোর মনায় ঐ নৈর ঘাটলে বুলি। দেহর ভরসা নাই বুঝিছানে না? এই এই রাতিখন কে আতা হরি আছে? নকব এলজিদা, অন্তরখন একদম বিবিসি হয়ে গৈছে। বিবিসি? বিরহ বেদনাত কাতর। হঠাতে অর্চনাজনী কলৈ গুছি গল, তাই মোর কথা এবারও নাভাবিলে। চাওকচোন, এই পৃথিবীত কিবা পবনটোহে আছে নেকি? মই ইমান ধুনীয়া ল'ৰাটো আছিলোঁ, মোক এৰি থৈ তাই এনেকৈ গুচি গ'ল। তাই যদি এবাৰ মোলৈ মন কৰিলেহেঁতেন, মই তাইক আঠে বেঠে মোৰ বুকুৰ মাজত ৰাখিলোহেঁতেন। তাৰমানে পৱনে সঁচাই বিয়া নকৰ বুলি কৈছে নেকি? আৰে মই এনেই ক'ম নেকি, বেচেৰীজনীয়ে সেই দুখতে কিবা এটা কৰিলে, মোৰ বোধেৰে তাই আত্মঘাতী হ'ল। বুজিছে এলজিদা, যেতিয়া তাইৰ ডেড বডিটো পাব, পুলিচে যেতিয়া তাইৰ ডেড বডিৰ ইনভেষ্টিগেশ্যন কৰিব, আৰু সেই ইনভেষ্টিগেশ্যনত যেতিয়া প্ৰমাণিত হ'ব পৱনে বিয়া নাপাতো বুলি কোৱাৰ কাৰণে তাই আত্মহত্যা কৰিলে, তেতিয়া পৱনক ডাইৰেক্ট ফাঁচী কাঠত ওলমাব। এ নাই নাই নাই, মোৰ বিশ্বাস নাই, পৱনে তাইক বহুত ভাল পাইছিল। কি বহুত ভাল পাইছিলা? এইবোৰ একো বহুত চহুত ভাল পোৱা নাছিল, এইবোৰ চব ট্ৰেইনৰ দৰে, এটা ষ্টেচনত ৰয় আকৌ এটা ষ্টেচনত ৰয়, ক'তো পাৰ্মানেণ্ট ৰৈ নাথাকে। আৰু সেই অৰ্চনাও পৱনৰ কাৰণে ট্ৰেইন ষ্টেচন আছিল। এই সাহিত্যিক,
তোর সাহিত্য মোর বুঝা আছে, তোর উপর মোর বিশ্বাস নয়। বিশ্বাস নয় হ্যাঁ? ও সেইদিনা মই অর্চনার পৰা পবনলৈ ফোন লগাওঁতে পবনৰ নম্বৰটো মনে মনে ছেভ কৰি থৈছোঁ। এইটো চাওক। এই লগোচোন লগৰ লগৌ, মই কথা পাতোঁ। অঁ ৰিং আছে, লগ কথা পাতক। হেল্ল' পবন, হ্যাঁ মই কলিতা বুলিছে কৈছোঁ। তুমি কলিতা বুলিছ চুনি পোৱা নাই? কলিতা দা, কলিতা দা। এ হ'ব দা, তুমি মালৰ নিচাত ক'ব পাৰা নাই হা? অ কালি অৰ্চনাই ফোন কৰোঁতে বিয়া নকৰ বুলি ক'লা নেকি হা? কি তুমি বিয়া কৰিছ? ওৰা তুমি তেতিয়াহ'লে অৰ্চনাৰ লগত এইগিলাখন কিয় কৰিলা? কি আচ্ছা ৰ'বচোন ৰ'ব ৰ'বা, আচ্ছা আপুনি এনলাইন মাৰাৰ পবন হয়নে নহয়? নহয়। পবন গগৈ, গগৈ 31 চনৰ মালিক? চৰি চৰি, বেয়া নাপো দক, ৰং নাম্বাৰ হৈ গ'ল। বেয়া নাপো বেয়া নাপো। এই বান্দাৰ, এইটো ক'ৰ পবনৰ নাম্বাৰ দিছে হাই? অঁ এইটো নম্বৰতে তো অৰ্চনা কথা পাতিছিলে। এ হয় এইটো পবনেই হয়। ৰ ৰ ৰ, কিবা ভুল হৈছি ৰ, পবনৰ নম্বৰ মোৰ তাতে আছে ৰ, চাওঁ মই মিলাই চাইছোঁ ৰ। অঁ ঠিকে আছে, দেখোন লাষ্টত 432। ঐ পবনৰ ফোন নম্বৰটো লাষ্টত 423। তই ৰং নম্বৰৰ লগত কথা পাতি দিছিলি কি? এ নাই নাই নাই, আপোনাৰ ভুল হৈছে। এ ৰহ মই এইটো নম্বৰত ফোন মাৰি চাওঁ। কিবা কৈছি ৰাতিখানি না মাল চালে খাই আছে। হেল্ল' অ পবন, হা মই কলিতা ঠাই কৈছোঁ হা, হা কলিতা বুলিছ, আ ভালে আছ না? মই আছোঁ দা, কিবা কৰি নামৰ আগত চিৰিটো আছে আৰু। এ নহয় মানে তোমাক সেই কথা এটা ক'বৰ কাৰণে ফোন মাৰিছিলোঁ হা। মানে সেই অৰ্চনা, নাই নাই দে একো নাই দে, মই মানে এনেই, হ'ব দে হ'ব দা, মই এনে ফোন মাৰিছিলোঁ, গুড নাইট গুড নাইট, অঁ থৈছোঁ দা, হ'ব দা হ'ব দা। মা কচম ঐ, তই এইগিলাখান কি কৈছে আই? পবনে যদি কিবা কৈ গম পাই নহয় তোৰ ৰং নাম্বাৰত কথা পাতি তাই নহা হ বুলি, মা কচম বহুত কিবা কিবি হৈ যাব। প্লিজ প্লিজ, আপুনি পবনক এই কথাটো কেতিয়াও নক'ব। মই নকওঁ যদি গম পাই তই কি কৰিবি? আৰু মোকো যদি গম পাই নহয় আৰু মোকো ধৰিব, আপুনি কি ঘণ্টাটো কৰি আছিলে বুলি ক'ব মোক? ৱেলজিতা, এই কথাটো আমাৰ দুটাৰ মাজতেই থাকিব, আপুনি আৰু ৰুমৰ বাহিৰত এই কথাটো নুলিয়াব। দে হ'ব দে, তোৰ এই জামেলে মাখাৰ কাৰণে মই মৰো, বুজিছা না? যিটো দেখছো মই তোৰ লগ এৰিবাই লাগিব, মিছা মিছি জামেলা দি থাকা বান্দাটো। খালি মানে মইহে জামেলা বেলাক কৰি থাকোঁ দেই, যি দেখিছোঁ মই ইয়াৰ পৰা সঁচাই পলাব লাগিব নেকি? হেৰি, দিনৰ পৰা এতিয়া ৰাতি হলি, দেখিছেনে ছোৱালীজনী একো এটা খবৰ নাপালো নহয়। এৰা ক'ত ক'ত যে খবৰ কৰা নাই। হেৰা, তোমাৰ বাইৰাই কি ক'লে? অলপ দেৰি আগতে ফোন কৰিছিলোঁ, কিন্তু তাই যে ঘৰৰ পৰা নোহোৱা হৈছে সেই কথাটো কোৱা নাই। হেৰা ক'ব লাগিছিল বুইছা, নহ'লে আমাকে পিছত দুখিব বোলে ইমান দেৰিকৈ কিয় খবৰ দিলে বুলি। যদি কেনেবাকৈ পুলিচৰ ঝামেলা হয় নহয় এইখনতো হ'ল আৰু। হেৰি কি বুলি কওক, কওকচোন, ক'বলৈতো কিবা এটা থাকিব লাগিব। এই ছোৱালীজনীও নহয়, পালে মই কাণ তলিয়াই দিম কৈছোঁ নহয় এক মুঠতে। হেৰা লাহে লাহে কোৱা, দেউতাই শুনিলে হাহাকাৰ লগাব, এনেই দেউতাই সুধিয়ে আছে ঘৰৰ মানুহবিলাকৰ হৈছে কি। কি ক'ব মোৰ জনা আছে, আমাৰ ঘৰৰ মানুহবোৰ এনেকুৱাহে তেনেকুৱাহে, হেনহে তেনহে, তাকেহে ক'ব আৰু, তাৰ বাহিৰে কি আছে ক'বলৈ। ওহ ৰাম ৰ'বাচোন, আৰু বুইছা আমাৰ এইটো দুইপাকমান মাৰি আহি ৰুমত সোমাই আছে। কি ই ৰুমত সোমাই আছে? হি ইছৰাম, এই ল'ৰাটো মানে কৈছোঁ নহয় এনেকুৱা এটা অৱস্থাটো সি ৰুমত সোমাই থাকিব পাৰিছে। হেৰা তাৰ বোলে ঘূৰি ঘূৰি ভৰি বিষাই গৈছে, আমাৰ মানে তোমাৰ মিতিৰৰ কেইবাঘৰতো সি সোমাইছিল, ক'তো নাপালে। হেৰি অন্য ক'ৰবাত খবৰ কৰিব নোৱাৰি নেকি? এ আৰুনো ক'ত খবৰ কৰিবা, হে
সেইটো হয়, ছোৱালী মানুহ এতিয়া ল'ৰা হোৱা হ'লেও মদৰ ঘাটি যোৱাৰ আড্ডা এইবিলাকত বিচাৰিলোহেঁতেন, ছোৱালী এতিয়া ক'ত? হেৰি এটা কাম কৰোঁ নেকি নহ'লে, মুনক লগত লৈ এবাৰ থানাৰ পৰা আহেগৈ নেকি? মই ভাবিছিলোঁ কথাটো, কিন্তু ইতিমধ্যে যদি তাই আহি পায় তেতিয়া বৰ ডাঙৰ বদনাম হ'ব। হয় বুইছে, কাৰোবালৈ পলাই গৈছে বুলি গম পালেও শান্তি পালোহেঁতেন, বাইদেউক ক'বলৈকে কিবা এটা হ'লহেঁতেন। হেৰি পৱনলৈকে পলাই গ'ল নেকি বাৰু? মুনক ক'লোঁ বুইছা, বোলো জেঠেৰীক খবৰ এটা কৰ, বোলো সিয়ে কিজানি তাইক পলুৱাই লৈ গৈছে, ডেকা ল'ৰাৰ মন ক'বতো নোৱাৰি। তোমাৰ নিলৰ্য পুত্ৰই কি কয় জানা, সন্ধ্যাৰ ককায়েক হয়। আমাৰ ঘৰৰ মানুহে তেনেকুৱা কাম কৰিব পাৰিলেও সন্ধ্যাৰ ঘৰৰ মানুহে তেনেকুৱা কাম কৰিবই নোৱাৰে, ফুল কনফিডেণ্ট। হেৰি ৰ'বচোন, আচ্ছা এইবাৰো বিয়াত যাওঁতে কইনা ঘৰত কিবা খাইছিলে নেকি? কিবা খাইছিল যদিতো মই ক'ব নোৱাৰিম, মইতো তাৰ ধুতিৰ পোন্ধৰ ধৰি ঘূৰি ফুৰা নাই। তেনেহ'লে কি কৰি আছিলে, সেই পুৰণাজনীৰ লগত লাইন মাৰি আছিলে? নহয়, মই হোমৰগুৰিত থাকোঁতে কাৰী নিগৰানী ৰাখিছিলোঁ, কিন্তু ভিতৰলৈ গৈ কি কৰিলে সেইটোতো মই ক'ব নোৱাৰিম। ঠিকেই, তেনেহ'লে খোৱালে ইয়াক কিবা কিবা খোৱালে, মানে ভালকেই খোৱালে, আহু দি খুৱাইছে তাক কিহবাৰ লগত মিলাই। এনেও সৌখন বেজৰ ৰাজ্য, তেনেই বেজালি গোটেইখন, নহ'লেনো অনবৰতে সি শহুৰেকৰ ঘৰৰ কথা কৈ থাকেনে? বুইছে, তাক আমাৰ গাঁৱৰ বেজৰ ওচৰৰ পৰাই পাক আনিবগৈ লাগিব, সিটো কিবা এটা খাইছে খাটাং। কি খাইছিলে বাৰু সি কওকচোন? বাহিৰলৈ ওলাই আহোঁতে, মানে ৰুমৰ পৰা বাহিৰলৈ ওলাই আহোঁতে তামোল এখন খাই আহিছিল। আচ্ছা, কোনোদিনে তামোল নোখোৱা ল'ৰাটোৱে তামোল খাইছিলে? তামোল, এই তামোলতে কিবা দি খুৱাইছে, হ'বই লাগিব, তাক বেজৰ ওচৰলৈ নি একদম পেটৰ পৰা তামোল উলিয়াই আনিব লাগিব, নহ'লে কোনোবাদিনাখন সি শহুৰেকৰ ওচৰ চাপিবগৈ, গম পাইনে? মই গম পাই গৈছোঁ। মনটোৱে নামানিব খুজিলেও ইয়াৰ কাৰোবাৰবিলাক দেখি মানিবলৈ মন যায়, বুজিছানে? বাৰু এইবিলাক বাদ দিয়া, যোৱা ভাত দিয়া, গৈ যোৱা, ভোক লাগিব পায়। অঁ তাকে, তিউঙ্গে ৰ'ব। অ পাহি, অহো পাহৰিছিলোঁ, বুজিছানে, অভ্যাস হৈ গৈছে যে। এই ছোৱালীজনী আমাক কিবা সমস্যাত নেপেলালেই হ'ল আৰু। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাচ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। যে করু হাই হাই আসি বড় পায় না বিছনার উপর।